I am Bidu and welcome back to my YouTube channel. Aro hokolu ke eta notun blog ole swagatam janaisu. So aji asu moi Jorhat. So Jorhat ami ahisilu kali tar pasot aha pasot apnake dekhile first blog to je keneke Jorhat golu kitu ki hoy eta din iman beshi borokun hoy goi last of all ami bhalke record korbo paren asil last blog to tapsi tar pasot kobat kobat goisilu kintu borokunot camera ule bole bhoy lage karone aro camera ulwa no hol tar pasot baki jikine hom eta blog dekhile dekhini gom pale kotike aji amar second day hoy Jorhat. So aji ekane ki hole problem saro je aji ami uta spot jam eta hoyse Dhekiakhuwa Namghor aro eta hoyse Kaziranga golf resort tale jabor karone ami গাড়িখন বুক কৰিছো হোটেলৰ পৰাই গতিকে সেই গাড়িখন আমাক লৈ যাব যিহেতুকে আমি আজি তেজপুৰ বেক হ'ম চ' আৰু হোটেললৈ অহা নহয় একেবাৰে আমি 9 বজালৈ চেক আউট কৰি পেলাই গাড়িখন তললৈ আহিব তাৰপিছত আমি Dhekiakhuwa Namghorলৈ যাম গতিকে সেইটোৱে হয় এতিয়া প্ৰগ্ৰেম গতিকে জাষ্ট মই জাষ্ট ফ্ৰেছ হৈ আহিলোঁ এতিয়া মই মোৰ ৰুম গৈ ড্ৰেছ কৰোঁ আৰু মানে সোনকালে সোনকালে ওলাওঁ মন্দিৰলৈ যাওঁ কাৰণ তেজপুৰ বেক হ'বগৈ লাগিব গৈ পেলাই কাৰণ গল্ফ ৰিজৰ্টৰ পৰা আহিম মানে আই এছ বিটিৰ পৰা জাষ্ট তেজপুৰ বেক হ'ম আৰু সেইকাৰণে ওলালোঁ এতিয়া মানে ৰেডি হ'ম এতিয়া যাবৰ কাৰণে গতিকে ভিডিঅ'টো চাই থাকক আৰু যিসকলে প্ৰথমবাৰভাৱে মোৰ চেনেলত ভিডিঅ' চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব আৰু ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে ইনষ্টাগ্ৰামৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম তাত গৈ পেলাই ফ'ল' কৰি ল'ব গতিকে ব'লক ভিডিঅ' কৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ A few moments later. আমি জাষ্ট হোটেল চেক আউট কৰি পেলাই ওলালোঁ কিবা এটা ৰিজনৰ কাৰণে গাড়ীখন অকণমান আশা দেৰি হ'ব চ' সেইটো কাৰণে আমি ভাবিলোঁ যে নাই আগত যাই লওঁ আগত গৈ পেলাই কিবা এটা কৰি খাই লওঁ কাৰণ বহুত বেছি ভোক লাগিছে ৰাতিপুৱাই গতিকে আপোনালোকে গম পায় আমাৰ প্ৰগ্ৰেমছবিলাক আজি কেনেকুৱা হয় সেইখিনি অলৰেডি আপোনালোকক আপডেট মই দিয়ে দিলোঁ গতিকে আমি কি কৰিম আজি চ' এতিয়া বাছ গৈ আছোঁ খোজকাঢ়ি কাঢ়ি আগলৈ বৰুৱা চাৰিআলি বৰুৱা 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 চাৰিআলি গৈ আছোঁ গৈ পেলাই আৰু বাছ খাই লওঁগৈ হাত পেট পূজা তাৰপাছত বাকী বেলেগ হ'ব আৰু কচোন তই এতিয়া আমি খাই পাই পেলাই ওলালোঁ ওলাই পেলাই যে চেভাৰ দাদাও আহিলে গতিকে এতিয়া আমি গৈ আছোঁ Dhekiakhuwa Namghorলৈ তই কি কবি কৰ ৰাতিপুৱা ৰাতিপুৱা কভিড পেচেণ্ট কভিড হৈ আছে এইফালে কভিড হোৱাৰ পাছতো জোৰহাটত কভিড ফেলাবৰ কাৰণে আহিছে গতিকে এতিয়া গৈ আছোঁ অলপ দূৰ আহিলোঁ বাৰু Dhekiakhuwa Namghorৰ পৰা ওলাই পেলাই আহি এতিয়া আমি গৈ আছোঁ Kaziranga golf resortলৈ আৰু মানে ইয়াৰ পৰা কিমান টাইম লাগিব মানে কিমান ডিষ্টেঞ্চ হয় golf resort ইয়াৰ পৰা কিমান হ'ব 28 কিলোমিটাৰ 20 কিলোমিটাৰ
ওকে যোৰহাট টাউনৰ পৰা গোল্ফ ৰিজৰ্টলৈ 27 কিলোমিটাৰ হয় গতিকে এতিয়া আমি বহুতখিনি দূৰ আহিলোৱে যোৰহাট টাউন পোৱাগৈ নাই যোৰহাট টাউন পাই পেলাই এটা খুৱাব লাগিব ইয়াক আৰু ময়ো তাতে খাব লাগিব খাই পেলাই তাৰপিছত আমি যাব লাগিব কাজিৰঙা গোল্ফ ৰিজৰ্টলৈ গতিকে এতিয়া আমি কাজিৰঙা গোল্ফ ৰিজৰ্ট গৈ আছোঁ 27 কিলোমিটাৰ ক'বলৈ বিশেষকৈ তেনেকৈ মন নাছিল যদিও আজি অলপ বিদ্যুৎ ৰিকুৱেষ্টত ভাবিলোঁ কেমেৰাটো ময়ো লওঁ গাটো খুবেই বেয়া যোৱা 2 সপ্তাহমানৰ পৰা ভালকৈ শুব পৰা নাই আৰু কালি আহি থকাৰ সময়তে অলপ অলপ জ্বৰ জ্বৰ লাগিছিলে খুবেই ভাল লাগিল প্ৰথমবাৰ আহিলোঁ ঢেকিয়াখোৱা নামঘৰ আপোনালোকো আহিব আৰু ভিডিঅ'টো চাই যেন আপোনালোকে ভাল পায় আৰু লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু সৰুকৈ বেল আইকন এটা আছে সেইটো দবাই দিব ধন্যবাদ আমি আহি পালোঁ এতিয়া 27 কিলোমিটাৰ দূৰ অতিক্ৰম কৰি পেলাই কাজিৰঙা গল্ফ ৰিজৰ্ট চ' এইখন হয় ৰিজৰ্টখন জাষ্ট আহি পালোঁ গাড়ী আছে পাৰ্কিঙত এতিয়া আমি ভিতৰলৈ যাওঁ আৰু পালোহি কাজিৰঙা গল্ফ ৰিজৰ্ট এইবিলাকে হৈছে লাঞ্চৰ কাৰণে টেবুল চেবুল পাৰি থৈ দিছে আৰু পাৰ পাৰ্চনত আমি 700 পে' কৰিব লগা হৈছে ড্ৰাইভাৰৰ কাৰণে নালাগে ড্ৰাইভাৰ খানা দিবলৈ নিদিয়ে সেইটো গম নাপাওঁ গতিকে ড্ৰাইভাৰৰ কাৰণে নালাগে চ' আহি পেলাই এতিয়া কেতিয়া বহিছোঁহি গতিকে ভাল লাগিছে আৰু 1 বজাৰ পৰা দিব খানা এতিয়া টাইম কিমান হ'ল 12 আহিছে 12 বাজিছে 1 ঘণ্টা ৰখিব লাগিব সোনকালে সোনকালে খানাটো খাই পেলাই আকৌ তেজপুৰ যাবও লাগে সোনকালে সোনকালে যাওঁ অকণমান এইখিনিকে চাই চিতি লওঁ আৰু ফটো চটো ক্লিক কৰি লওঁ বৰ্তমান আমি আছোঁ কাজিৰঙা গল্ফ ৰিজৰ্টত এইখিনিতে বোলে কোনোবা প্ৰিয়ংকা চোপ্ৰা নে কোনোবা আহিছিলে তাতে আহি পেলাই আমিও বহি লৈছোঁ অকণমান ফিল ল'বলৈ খুবেই ধুনীয়া জেগা পিছে বহুত শান্তি এনেকুৱা জেগা মোৰ সদায় ভাল লাগে তেজপুৰতো ভালেবোৰ এনেকুৱা জেগা আছে যদিও মানে আপোনাৰ যোৰহাটতো চাব আহিলোঁ মোৰ তেনেকুৱা প্লেন নাছিলে বিশেষ পিটুৱে লৈ আহিলে জেগাটো খুবেই ভাল লাগিছে আপোনালোকেও আহিব এবাৰ দেখাওঁ বাৰু চাৰিওফালে সকলোকে আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু কিমানখিনি আছিলে আজি আমাৰ যোৰহাটৰ 2nd ব্লকত তাৰপিছত ৰিজৰ্টৰ পাছত আমি ঘৰলৈ আহি গ'লোঁ গতিকে বাকীখিনি ৰেকৰ্ড কৰা নহ'ল চ' যি কি নহওক সিমানখিনি আছিলে আজিৰ ভিডিঅ'ত গতিকে এতিয়া বাই বাই চ' নেক্সট ভিডিঅ'ত লগ পাম আৰু কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব বাই বাই